নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল স্মাৰ্ট হাব অসমলৈ। তো আজি মই আপোনালোকক ক'ব বিচাৰিছোঁ যে আপুনি সাব ইন্সপেক্টৰ যিটো পোষ্ট হয় আসাম পুলিচৰ আণ্ডাৰত সেইটোত আপুনি কেনেকৈ এপ্লাই কৰিব। যিটো আৰ্ম ব্ৰাঞ্চ হয় তো লাষ্ট ডেট হয় 09/01/2020। যদি আপোনালোকে কৰা নাই তেতিয়াহ'লে আপোনালোকে কৰি ল'ব পাৰে। আৰু আপোনালোকে ভিডিঅ'টো যদি কমপ্লিট নাচায় তেতিয়াহ'লে একো বুজি নাপাব। সেইকাৰণে আপোনালোকে ভিডিঅ'টো কমপ্লিট চাই ল'ব আৰু ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যাব। চ' এডভাৰটাইজমেণ্টৰ বিষয়ে মই বিশেষকৈ কৈ আপোনালোকৰ টাইম ৱেষ্ট কৰোঁ। পটাপট আপোনালোক কেনেকৈ এপ্লাই কৰিব সেইটোৰ বিষয়েহে কৈ দিম আৰু আপোনালোকে চাই ল'ব কেনেকৈ কি কৰিব লাগে, কেনেকৈ ফ'ল' কৰিব লাগিব, ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আৰু এটা কথা কৈ দিওঁ, যদি আপুনি মোবাইলত কৰিছে আপুনি মোবাইলৰ পৰাও কৰিব পাৰে। আপুনি গুগল ক্ৰম অ'পেন কৰি ল'ব, তাৰপিছত আপুনি ৰাইট টপত আপুনি 3 ডট এটা পাব, তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপুনি চাব ডেস্কটপ ছাইট বুলি এটা অপশ্যন পাব। সেইটো টিক মাৰ্ক কৰি দিলে আপোনাৰ ছাইটটো যিটো হ'ব সেইটো ডেস্কটপ ছাইট হৈ যাব। মানে মই যেনেকৈ দেখুৱাই আছোঁ আপোনাক সেই তেনেকুৱা হৈ যাব। তো তাৰপিছত আপুনি এই ষ্টেপবিলাক ফ'ল' কৰি যাব। ফাৰ্ষ্ট আপুনি কি কৰিব, আপুনি আপোনাৰ মোবাইলত বা ডেস্কটপতে আপুনি আসাম পুলিচ বুলি চাৰ্চ কৰি দিব। গুগলত আসাম পুলিচ চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে চাওক আপুনি যিটো টপ লিংক আহিছে আসাম পুলিচ বুলি slprba.assam.in সেইটোত আপুনি ক্লিক কৰি দিব। আৰু যদি আপুনি বিচাৰি নাপায় তেতিয়াহ'লে মই এইটো ভিডিঅ'ৰ তলতে লিংকটো ডেছক্ৰিপশ্যনত দি দিম। আপুনি চাই তাতো ক্লিক কৰি ডাইৰেক্ট যাব পাৰে। তাৰপিছত আপুনি কি কৰিব, ইয়াত চাওক অনলাইন এপ্লিকেশ্যন পৰ্টেল বুলি এটা অপশ্যন আছে, তাত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা ইণ্টাৰফেচ আহিব। তাৰপিছত আপুনি কি কৰিব, তলত চাব আপোনাৰ এপ্লাই অনলাইন বুলি এটা অপশ্যন পাব, তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে যদি আপুনি প্ৰথমে আগতে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিছে তেতিয়াহ'লে আপোনাৰ লগ ইন কৰিব লাগিব। আৰু যদি প্ৰথমবাৰৰ বাবে আপুনি কৰি আছে নতুনকৈ, তেতিয়াহ'লে আপুনি ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিব। যিহেতু মই নতুনকৈ কৰি আছোঁ তো মই ৰেজিষ্টাৰ নাও কৰি দিম। আৰু যদি আপুনি ৰেজিষ্টাৰ কৰাৰ পিছত ধৰক আপুনি এপ্লিকেশ্যনটো আধাতে এৰি গুচি গ'ল, তাৰপিছত আকৌ কণ্টিনিউ কৰিব বিচাৰে, তেতিয়া আপুনি লগ ইন কৰি ল'ব পাৰে ইউজাৰ নেম দি। তো মই নতুন কাৰণে মই ইয়াত গুচি যাওঁ, ৰেজিষ্টাৰ নাও ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে চাওক আপোনাক কেইটামান ইনষ্ট্ৰাকশ্যন দিছে। ফটো মাষ্ট বি, কালাৰ মাষ্ট বি, বেকগ্ৰাউণ্ড হোৱাইট বেকগ্ৰাউণ্ড এণ্ড এইটো জুলাই 2021 পিছত হ'ব লাগিব। The maximum file size should be 450 KB। তাৰপিছত আপুনি কি কৰিব, আপোনাৰ ছিগনেচাৰো ঠিক তেনেকৈ ব্লেক বা ডাৰ্ক ব্লু ইংকৰ হেৰিত লিখিব লাগিব, চিয়াহীৰে লিখিব লাগিব হোৱাইট পেপাৰত। তাৰপিছত এইটো আপোনাৰ ফাইল চাইজ শুড বি 100 KB। এইবিলাক আপুনি কৰি ল'ব। আপোনাৰ ডকুমেণ্টছ কি কি আপলোড কৰিব লাগিব, চাৰ্টিফিকেট অফ আপোনাৰ এডমিট কাৰ্ডটো দি দিলেও হ'ব, SSLCৰ পাছ চাৰ্টিফিকেট, অল দ্য কোৱালিফিকেশ্যনছ আপুনি যিমানখিনি হেৰি আছে মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট আছে আপোনাৰ যিখিনি কোৱালিফিকেশ্যনৰ গোটেইখিনি লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব। তেতিয়াহ'লে আপোনাৰ কি আৰু কি আছে, PRC যিহেতু কৈছে যে এতিয়া দৰকাৰ নাই নেকি বুলি কৈছে। তো মই যদি আগলৈ মই এপ্লিকেশ্যনটো যেতিয়া ফ'ল' কৰি যাম তেতিয়া গম পাই যাম যে মোৰ জনামতে PRCটো এতিয়া নিদিলেও হ'ব। তাৰপিছত আপোনাৰ কি আহিছে, আপোনাৰ যদি এক্সট্ৰা কোৱালিফিকেশ্যন আছে সেইবিলাক দিব পাৰে। স্পৰ্টছ পাৰ্চন হ'লে আপুনি তাতো সেই ইনক্লুড কৰিব লাগে, চাৰ্টিফিকেট দিব পাৰে। আৰু যদি NCCৰ হয় সেইবিলাক চাৰ্টিফিকেটো দিব পাৰে। বাকীখিনি এইখিনি ইমান মেণ্ডেটৰী নহয়। তো বলক এতিয়া প্ৰচেছটো আৰম্ভ কৰোঁ। তো এইটো চাইডে আপুনি দেখা পাইছে ৰাইটত কেণ্ডিডেট নেম, আপোনাৰ নামটো দিব। তাৰপিছত আপোনাৰ ফাদাৰ্ছ নেম দিব, দেউতাৰ নামটো দিব, মাদাৰ্ছ নেম মাকৰ নামটো দিব। তাৰপিছত আপুনি দিব ফোন নম্বৰ দিব, আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ দিব। আৰু এটা কথা কৈ থওঁ, যদি আপুনি এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰা নাই, এতিয়া ঘৰতে বহি আপুনি আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনাৰ নাম ভৰিব পাৰে আৰু ঘৰতে বহি আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম্বাৰটো পাব পাৰে। তো আপুনি কি কৰিব, যদি নোৱাৰে সেইটো প্ৰচেছ কেনেকৈ কৰে কি কৰে মই সেইটোৰ ওপৰতো এটা ভিডিঅ' বনাই মোৰ চেনেলত দি দিছোঁ, আপোনালোকে চাই সেইটোত ফ'ল' কৰি ল'ব। তাৰপিছত নেক্সট আহিছে হায়েষ্ট কোৱালিফিকেশ্যন। হায়েষ্ট কোৱালিফিকেশ্যন আপোনাৰ যিটো হয়, যদি আপুনি ডিগ্ৰী কৰি থোৱা আছে তেন্তে
দি দিব আপোনাৰ গ্ৰেজুৱেট আপুনি যদি MA কৰি থোৱা আছে তেতিয়াহ'লে আপুনি মাষ্টাৰ ডিগ্ৰী কৰিছে পোষ্ট গ্ৰেজুৱেট দি দিব তেনেকৈ দি দিব HS থাকিলে HS দিব আপোনাৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট দিব কোনটো ডিষ্ট্ৰিক্টৰ হয় আপুনি তাৰপিছত আপোনাৰ জেন্ডাৰটো সিলেক্ট কৰি দিব মেল ফিমেল কাষ্ট ক্যাটেগৰি সেইটো আপুনি দি দিব OBC হয় জেনাৰেল হয় SC ST যিহৰে নহয় তাৰপিছত আপুনি ডেট অফ বাৰ্থটো দি দিব আৰু আপুনি ইয়াত টিক মাৰ্ক মাৰিব টিক মাৰ্ক মাৰি আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব যেহেতু প্ৰাইভেচিৰ কথা আছে সেইকাৰণে মই মোৰ ইনফৰমেশ্যনখিনি আপোনালোকক নেদেখুৱাও মই এইখিনি ব্লাৰ কৰি দিম সেইকাৰণে মই সোনকালে এটা ফিল আপ কৰি আগলৈ দেখুৱাই আছোঁ এতিয়া আপুনি দেখিবলৈ পাইছে ইয়াত এটা OTP আহিছে মই OTPটো ইয়াত দি দিওঁ দি দিয়াৰ পিছত আপুনি সাবমিট কৰি দিব লাগিব এতিয়া সাবমিট কৰি দিয়াৰ পিছত এটা নাম্বাৰ জেনাৰেট হৈ গৈছে যেটো ৰিক্ৰুটমেন্ট নাম্বাৰ হয় এটা আপুনি নোট কৰি ল'ব পাৰে বা আপুনি কপি কৰিও ল'ব পাৰে আপুনি এটা কাগজত লিখি ল'ব হেতু লিখি লৈ আপুনি গো টু লগইনত ক্লিক কৰি দিব তাৰপিছত আপুনি কি কৰিব আপুনি আপোনাৰ ফোন নম্বৰটো ইয়াত দি দিব লগইন কৰিবৰ কাৰণে আৰু আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত সিলেক্ট কৰি ল'ব তাৰপিছত আপুনি লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিমানখিনি ডিটেইলছ আছে সেইখিনি আহি যাব আপোনাৰ ফটোটো আপলোড কৰিব লাগিব সিগনেচাৰ আপলোড কৰিব লাগিব তাৰপিছত আপোনাৰ ডকুমেন্টছ আপলোড কৰাৰ প্ৰয়োজন হ'ব এতিয়া আপুনি ইয়াত সব এটো আপলোড কৰাৰ পিছত আপুনি কি হ'ব আপুনি ইয়াত পাব কিছুমান কোনটো পোষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব সেইবিলাক পোষ্ট আহি যাব যোনটোৰ কাৰণে আপুনি এপ্লাই কৰিব বিচাৰে হেতুত আপুনি ক্লিক কৰিব পাৰে এতিয়া আছে আপোনাৰ যেটো আনাম ব্ৰাঞ্চ হেতুত আছে 306টা পোষ্ট আছে তাৰ পিছত আপোনাৰ কনস্টেবল আছে 705টা পোষ্ট আনাম ব্ৰাঞ্চৰ আৰু আম ব্ৰাঞ্চত আছে 1429টা তাৰ পিছত আপোনাৰ ইয়াত আছে আম ব্ৰাঞ্চৰ আছে আপোনাৰ 2450টা তাৰ পিছত আছে আপোনাৰ লাষ্টত আছে আপোনাৰ আম ব্ৰাঞ্চৰ SIR আছে 320টা এতিয়া আপুনি যোনটো বিচাৰে হেতু কৰি ল'ব পাৰে ঠিক আছে যেহেতু মই ধৰিলক মই যিকোনো এটা কৰি আছো আপুনি যোনটো ইচ্ছা আছে আপোনাৰ হেতুতে আপুনি এপ্লাই কৰি দিব তাৰ পিছত আপোনাৰ এনেকুৱা আহি গ'ল এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনাৰ NCC সাৰ্টিফিকেট যদি আছে ইয়েস দিব নতুবা আপুনি নো দিব তাৰ পিছত আপোনাৰ স্পোৰ্টছ সাৰ্টিফিকেট যদি আছে আপোনাৰ ইয়েস দিব নতুবা আপুনি নো দিব মই স্পোৰ্টছৰ নহয় সেইকাৰণে মই নো দিলো আপোনাৰ যদি হোম গাৰ্ডৰ সাৰ্টিফিকেট আছে ইয়েস দিব নতুবা নো দিব পাৰে তাৰপিছত সেভ এণ্ড প্ৰসিডত ক্লিক কৰি দিব সেভ এণ্ড প্ৰসিডত ক্লিক কৰি দিয়াৰ পিছত আপুনি চাব এনেকুৱা সাব ইন্সপেক্টৰ আনাম ব্ৰাঞ্চ তাৰপিছত সিলেক্টত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দি তাৰপিছত আপুনি সেভ এণ্ড প্ৰসিডত ক্লিক কৰি দিব এগেইন ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ প্ৰেফাৰেন্স আহিব তাৰপিছত প্ৰেফাৰেন্স আপুনি এগেইন সাব ইন্সপেক্টৰ তেনেকৈ ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ আকৌ আপুনি কি কৰিব সেভ এণ্ড প্ৰসিডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এতিয়া আহি গ'ল আপোনাৰ যিখিনি পাৰ্সোনাল ডিটেইলছ সেইখিনি ফিল আপ কৰাৰ সময় তো এতিয়া আপুনি কি কৰিব আপোনাৰ কাষ্ট সাৰ্টিফিকেট আপলোড কৰিব লাগিব এজ প্ৰুফ আপলোড কৰিব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেটখন আপলোড কৰিব লাগিব ফটো এণ্ড সিগনেচাৰ আপলোড কৰিব লাগিব তো আপুনি কি কৰিব সাইজত বনাই ল'ব যিমানখিনি সাইজ লওক 450 KB ৰ তলত লাগে ডকুমেন্টছখিনি আপলোড কৰিবৰ কাৰণে তো আপুনি হেতু বনাই ল'ব আৰু যদি নাজানে ভিডিওৰ তলত কমেন্ট কৰিব মই হেতুৰ ওপৰতো এটা ভিডিও বনাই দিম আপোনালোকে ফোনৰ পৰাই কেনেকৈ আপোনাৰ যেটো দৰকাৰ হয় হেতু সাইজৰ ফাইল আপুনি কেনেকৈ বনাব ফোনৰ পৰাই হেতু আপোনালোকক জনাই দিয়া হ'ব তো মই এতিয়া আপলোড কৰি দিও আপুনি একশনত গৈ আপুনি আপলোডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপুনি আপোনাৰ ফোনত গ্যালাৰীত বা
যদি আপুনি ল্যাপটপৰ পৰা কৰিছে এনেকুৱা ইন্টাৰফেস আহিব তাৰপৰা আপুনি সিলেক্ট কৰি ল'ব পাৰে মই সিলেক্ট কৰি লওঁ ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এনেকুৱা এটা হেৰি পাব সিলেক্ট কৰি দিয়াৰ লগে লগে এনেকুৱা ইন্টাৰফেস পাব তাৰপিছত আপুনি কি কৰিব তলত আপলোড যেটো অপচন হয় হেতুত আপুনি আপলোড কৰি দিব আপলোড কৰি দিয়াৰ লগে লগে অলপ টাইম ল'ব তাৰপিছত এনেকুৱা সাকসেস দেখুৱাই দিব যে আপোনাৰ হেৰি সাকসেস হৈ গৈছে আপুনি যদি ইয়াত ভিউত ক্লিক কৰে তেতিয়া হলে আপোনাৰ যেটো আপলোড হৈছে সাৰ্টিফিকেট বা ডকুমেন্ট হেতু আপুনি ইয়াত চাব পাৰে তাৰপিছত আপুনি ক্লোজ কৰি আকৌ নেক্সট এজ প্ৰুফৰ কাৰণে আপোনাৰ SSLC এডমিট খন দি দিব তাৰপিছত আপুনি এমপ্লয়মেন্ট এক্সচেঞ্জৰ হেৰিটো তেনেকে দি দিব এতিয়া মই গোটেইখিনি আপলোড কৰি দিলো তাৰপিছত তলত যাব ইয়াত আপোনাৰ ৰিলিজিয়াছ যেটো আছে হেতু আপুনি সিলেক্ট কৰি দিব আপুনি যদি হিন্দু হয় হিন্দু দিব হিন্দুইজম মুসলিম হলে ইসলাম দিব খ্ৰীষ্টিয়ান হলে খ্ৰীষ্টিয়ান দিব তেনেকে বুদ্ধিষ্ট হলে বুদ্ধিষ্ট যেটো আপোনাৰ হেতু আপুনি দি দিব তাৰপিছত আপুনি দিব ইয়াত আপোনাৰ ইমেইল এড্ৰেছ তাৰপিছত আপুনি দিব আপোনাৰ এডিশনাল ফোন নম্বৰ আপুনি ইয়াত নেশনালিটি আপুনি ইণ্ডিয়ান বুলি দিব ফোন নম্বৰ দি দিব আপোনাৰ যেটো আপোনাৰ এক্সট্ৰাকে যেটো ফোন নম্বৰ থাকিব আপুনি দিব বা ঘৰৰ নম্বৰটো দি দিব পাৰে এটো ম্যান্ডেটৰি নহয় আপুনি নিদিলেও হ'ব নেক্সট আপুনি আপোনাৰ ফুল এড্ৰেছটো দি দিব আপোনাৰ যদি কিবা নাম ভুল আছে আপুনি ইয়াত কাৰেক্ট কৰি ল'ব পাৰে নেক্সট আপুনি আপোনাৰ ফুল এড্ৰেছটো ইয়াত দি দিব আপুনি ইয়াত ফুল এড্ৰেছটো দিব ফুল এড্ৰেছ মানে আপুনি আপোনাৰ যদি আপুনি গাঁৱত থাকে তেন্তে গাঁৱৰ নাম দিব আৰু বাকিখিনি আপুনি তলত ইয়াৰ পৰা সিলেক্ট কৰিব আপোনাৰ পুলিশ ষ্টেচন কি হয় আপুনি হেতু আপোনাৰ নিজৰ পুলিশ ষ্টেচন আপুনি দি দিব পিন কোডটো দিব আপোনাৰ পোষ্টেল যেটো কোড হয় হেতু দিব ডিস্ট্ৰিক্টটো আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি আপোনাৰ ডিস্ট্ৰিক্টটো এবাৰ সিলেক্ট কৰিলে হৈ গল নালাগে আপোনাৰ ইটো সাইডে যদি আপুনি সিলেক্ট কৰিলে ইটো সাইডে নালাগে তো আপুনি ইয়াত ডিস্ট্ৰিক্টটো অলৰেডি আপোনাৰ বাই ডিফল্ট আহিয়ে থাকিব আপুনি কোনটো ডিস্ট্ৰিক্ট প্ৰথমে আপুনি দি দিছিলে তাৰপিছত পুলিশ ষ্টেচনটো আপুনি দিব পিন কোডটো দিব তো আপুনি ইয়াত কি দিব লাগিব আপোনাৰ যদি হেৰি থাকে আপুনি আপোনাৰ ভিলেজ যদি হয় আপুনি গাঁওখনৰ নাম দিব তাৰপিছত আপুনি পুলিশ ষ্টেচন আপুনি পোষ্ট অফিচৰ হেৰিটো দি দিব পাৰে মই হেতু দি দিছো এতিয়া আপুনি মই দিলো আপোনাৰ গাঁওখনৰ নাম দিলো পোষ্ট অফিচ দিলো ডিস্ট্ৰিক্ট ইয়াত দিয়া আছে পুলিশ ষ্টেচন ইয়াত দিয়া আছে পিন কোডো ইয়াত দিয়া হৈ আছে আৰু বাকি দিয়াৰ দৰকাৰ নাই তাৰপিছত আপুনি কি কৰিব যদি আপোনাৰ কৰেসপন্ডেন্ট এড্ৰেছ পাৰ্মানেন্ট এড্ৰেছ আপোনাৰ ইটো হয় আৰু যদি আপুনি ধৰক কন্টাক্ট কৰাৰ আপোনাৰ যদি বেলেগ কিবা হেৰি আছে এড্ৰেছ আছে হেতু আপুনি ইয়াত ফিল কৰিব পাৰে আৰু যদি আপোনাৰ ধৰক পাৰ্মানেন্ট এড্ৰেছ আৰু কৰেসপন্ডেন্ট এড্ৰেছ সেম হয় তেতিয়া আপুনি এই ঘৰটো টিক কৰি দিব মোস্টলি আপোনালোকৰ সেমে হ'ব সেই কাৰণে আপোনালোকে ইয়াত টিক কৰি দিব টিক কৰি দিলে আপোনাৰ দুইটা এড্ৰেছ অটোমেটিক্যালি সেম হৈ যাব নেক্সট আপুনি কি কৰিব এখিনি ফিল আপ কৰাৰ পিছত আপুনি ইয়েছত ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ একাডেমিক ডিটেইলছৰ পেজ আহিছে এতিয়া আপুনি কি কৰিব ফাৰ্ষ্টত আপুনি কি দিব ক্লাস 10 ৰ বোৰ্ড সিলেক্ট কৰিব আপুনি যদি CBSE ৰ হয় CBSE দিব সেবাৰ হলে সেবা দিব মই সেবাৰ দি দিছো কাৰণ মই সেবাৰ হয় ইয়াৰ অফ পাসিং আপুনি দিব কোনটো ইয়াৰত আপুনি পাস কৰিছে আপোনাৰ পার্সেন্টেজ দিব ইয়াত কিমান পার্সেন্টেজ আছিল আপোনাৰ তাৰপিছত আপুনি কি কৰিব ইয়াত আপোনাৰ মাৰ্কশিটটো আপলোড কৰি দিব যেনেকৈ আপুনি ফটো আপলোড কৰিছে তেনেকৈ আপলোড কৰি দিব নেক্সটত আহিল 12 ৰ আপোনাৰ বোৰ্ড মোৰ APSC আসাম হায়াৰ সেকেন্ডাৰী এডুকেশন কাউন্সিল হয় মই এটো দিম আপোনাৰ CBSE থাকিলে CBSE আৰু আদাৰ বোৰ্ড থাকিলে আদাৰ বোৰ্ড দিব তাৰপিছত ষ্ট্ৰীমটো দিব আপুনি যদি আৰ্টছৰ হয় আৰ্টছৰ দিব সায়েন্সৰ হলে সায়েন্সৰ কমাৰ্চৰ হলে কমাৰ্চ আৰু বেলেগ আদাৰ হলে আপুনি দিব সায়েন্সৰ মই সায়েন্সৰ দি দিছো আৰু আপুনি কিমান চনত পাস কৰিছিলে হেতু দিব পার্সেন্টেজ দিব সেম হৈ আপুনি ইয়াত মাৰ্কশিট আপলোড কৰিব তাৰপিছত আপুনি চাব আপোনাৰ গ্ৰেজুৱেচন ডিটেইলছ আপোনাৰ ইউনিভাৰ্সিটি বা ইনষ্টিটিউচন আপুনি কলেজখনৰ নাম দিব পাৰে বা যদি আপুনি ইউনিভাৰ্সিটিত হৈছে ইউনিভাৰ্সিটিৰ নাম দি দিব পাৰে আপোনাৰ কোৰ্সটো দি দিব আপোনাৰ BA থাকিলে BA দিব আপুনি BSc হলে BSc বা যিকোনো হেৰি এটা হলে দি দিব মই BSc আছিল তো মই BSc দি দিলো ইয়াৰ অফ পাসিং আপুনি কিমান চনত পাস কৰিছে হেতু দি দিব
আপোনাৰ পাৰ্চেন্টেজ কিমান আছে সেইটো দি দিব আৰু নেক্সট আহিল এডিশনেল আপোনাৰ কোৱালিফিকেশ্যন ডিটেইলছ আপুনি ইয়াত দি দিব পাৰে আপোনাৰ যদি ধৰক আপোনাৰ MA কৰা আছে বা হেৰি কৰা আছে MSc MCom কৰা আছে আপুনি ইয়াৰ পৰা দি দিব পাৰে তো মোৰ MSc কৰা আছে মই সেইকাৰণে MSc দি দিম আৰু আপুনি ইয়াত আপোনাৰ ইউনিভাৰ্চিটিখনৰ নাম বা ইনষ্টিটিউটখনৰ নাম দি দিব আপুনি কিমান চনত পাছ কৰিছে পাৰ্চেন্টেজ কিমান মাৰ্কশ্বিটখন আপলোড কৰি দি দিব ইয়াত তো মই এতিয়া ফটাফট এইবিলাক ফিল আপ কৰি দিওঁ তাৰপিছত আপোনাক নেক্সট ষ্টেপ দেখুৱাই আছোঁ তো এইটো পেজত আপুনি যিমানখিনি ডিটেইলছ আছিলে সেইটো ফিল আপ কৰিলে ফিল আপ কৰাৰ পিছত আপুনি কি কৰিব সেভ এণ্ড প্ৰিভিউ বাটনটো ক্লিক কৰি দিব তাৰপিছত আপোনাৰ এনেকুৱা এখন পেজ আহি যাব য'ত আপোনাৰ ডিটেইলছখিনি আহি যাব আৰু আপুনি চাই ল'ব যে আপোনাৰ ডিটেইলছখিনি শুদ্ধ হয় নে নহয় আপুনি এবাৰ কনফাৰ্ম কৰি ল'ব তাৰপিছত আপুনি সাবমিট বাটনত ক্লিক কৰিব পাৰে আপোনাৰ গোটেইখিনি ডিটেইলছ চাই ল'ব আপোনাৰ এড্ৰেছ চাই ল'ব আপোনাৰ প্ৰেফাৰেন্স চাব তাৰপিছত আপোনাৰ এডুকেশ্যনেল যিবিলাক কোৱালিফিকেশ্যন হয় সেইবিলাক চাই ল'ব যে আপোনাৰ ঠিক আছে নে নাই তাৰপিছত আপুনি সাবমিট বাটনত ক্লিক কৰি দিব আপুনি চাই ল'ব আপোনাৰ এজ প্ৰুফ আপুনি সাবমিট কৰিছে নে নাই সাবমিটেড একশ্যনবিলাক দেখুৱা থাকিব সেইখিনি আপুনি ক্লিক কৰি চাই ল'ব চাব যে আপোনাৰ যিবিলাক কুৱেশ্যনাৰ্ছ আছে এইবিলাক আপোনাৰ দৰকাৰ নহয় এইবিলাক আপুনি নহয় যদি আপোনাৰ NCC আছে তেতিয়াহ'লে আপুনি দিব পাৰে নতুবা আপুনি নো মাৰি সাবমিট নকৰিলেও হ'ব তাৰপিছত আপুনি ক্লিক কৰিব কনফাৰ্ম বাটনটোত ক্লিক কৰি দিব আপুনি এবাৰ ভালকৈ চাই ল'ব যে আপোনাৰ ডিটেইলছটো ঠিক হয় নে নহয় তাৰপিছত আপুনি কনফাৰ্মত ক্লিক কৰি দিব তাৰপিছত আপোনাক সুধিব আৰ ইউ শিয়'ৰ প্লিজ চেক এণ্ড কনফাৰ্ম ইয়ৰ ডেটা বিফৰ সাবমিটিং ডেটা ওৱান্স সাবমিটেড কেন নট বি অল্টাৰনেট যদি আপুনি এবাৰ সাবমিট কৰি দিয়ে সেইটো আপুনি কাৰেক্ট কৰিব নোৱাৰিব সেইকাৰণে আপুনি চাই ল'ব তাৰপিছত আপুনি ইয়েছত ক্লিক কৰি দিব সাবমিট কৰি দিব তো মোৰ কাৰেক্ট আছে মই এতিয়া ইয়েছত ক্লিক কৰি দিওঁ ইয়েছত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ এনেকুৱা এটা পেজ আহি গৈছে এতিয়া মই একনলেজমেণ্টখন ডাউনলোড কৰিব পাৰিম আৰু যদি মই এতিয়া বিচাৰোঁ যে মই বেলেগ কেইটাও হেৰি কৰিম এপ্লাই কৰিম তাতো আপুনি মই কৰিব পাৰিম এপ্লাইত ক্লিক তাৰপিছত আপুনি কি কৰিব আপুনি ডাউনলোড একনলেজমেণ্ট ফৰ্ম এইটোত ক্লিক কৰি দিব আপুনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিখন একনলেজমেণ্ট ফৰ্ম আছে সেইখন ডাউনলোড হৈ যাব আপুনি এখন প্ৰিণ্ট কৰি থৈ দিব পাৰে আপোনাৰ ফিউচাৰ পাৰপছৰ কাৰণে এইটো কেনেকুৱা হ'ব মই দেখুৱাই দিছোঁ আপোনাৰ যোনখন একনলেজমেণ্ট ৰিচিপ্ট হ'ব সেইখন এনেকুৱা হ'ব যোনখন আপুনি প্ৰিণ্ট কৰি আপুনি ফাৰ্দাৰ কিবা যদি ৰিকুৱাৰমেণ্ট হয় তেতিয়া আপুনি সেইটো ৰখাই থ'ব পাৰে যদি দৰকাৰ হয় ইন ফিউচাৰত এইটোৱে আছিলে আপোনাৰ এপ্লিকেশ্যন প্ৰচেছ আৰু ইয়াৰ পিছতো যদি আপুনি বেলেগ কেইটা পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপুনি কৰিব পাৰে ইয়াত এপ্লাইত গৈ ক্লিক কৰিব আৰু সেম প্ৰচিডিউৰ আপুনি ফ'ল' কৰি সেইকেইটাও ফিল আপ কৰি আপুনি এপ্লাই কৰিব পাৰে আৰু আপোনাৰ যিটো একনলেজমেণ্ট ৰিচিপ্ট হয় সেইটো ডাউনলোড কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগিল হেল্পফুল হ'ল লাইক এটা কৰি দিব আপোনাৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ জয়